সেই গাইজ কি যে ৰ'দ দিছে নহয়, একদম পুৰা বহুত দিনৰ মূৰত এজাক ৰ'দ আৰু পুৰা মানে ফালি দিছে আৰু ৰ'দে। এয়া সেইকাৰখন ফুলি আছে, অলপ পেটৰ বিষ যে, সেইবাবে ভিডিঅ' কৰাই হোৱা নাই, একেবাৰে কৰা নাই, মানে শুই দিলোঁ অলপ, শুই এতিয়া উঠিছোঁ আৰু ৰ'দ পুৰা, সেইকাৰণে যাওঁ কাপোৰ চাপোৰ অলপ ধুই মেলি চিজিল হওঁগৈ, তাৰপৰা ব্লগটো ষ্টাৰ্ট কৰিম আৰু। একদম ৰ'দ যাব মানে মুখৰ স্কিনটো কেইটা ভাল লাগি গৈছে, বাহিৰৰ পৰা পোহৰটো পূৰা আহিছে যে। এনেকুৱা গা হাতবোৰ যেতিয়া ভাল নালাগে ন, মন চনবোৰ ভাল নালাগে, একেবাৰে ভিডিঅ' কৰিবলৈ মন নাযায়। আৰু আজি মোৰ তেনেকুৱা হয় ৰাতিপুৱাৰ পৰা, এতিয়া মই 2:00 বজাত মোবাইলটো হাতত লৈছোঁ। ঠিক আছে, চাব ব্লগটো আৰম্ভ, মানে আৰম্ভটো কৰি দিলোঁ, অলপ পাছত ৱেলকাম জনাম দেই। সেই গাইজ ফাইনেলি আজি মোৰ মানে বহুত ভাল লাগিছে, মানে বহুত দিনৰ মূৰত মোৰ এটা সপোন পূৰ হৈছে বুলি ক'ব লাগিব। আৰু তাৰ বাবে আপোনালোক বহুত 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 ধন্যবাদ, যদি আপোনালোক ধন্যবাদ নকৰোঁ সেইটো মোৰ বহুত মিছা হৈ যাব। তো সেইবাবে আজি মানে মোৰ চেনেলত 1K ছাবস্ক্রাইবাৰ কমপ্লিট হৈ গ'ল আৰু খুব ফূৰ্তি লাগিছে, মানে একদম শব্দ নাইকিয়া হৈ গৈছে ক'বৰ কাৰণে। সবরে মানে অকমান সহায় সহযোগিতা বুলিয়ে কব লাগিব, সবে হেল্পে কৰিছে, ধৰক মোক হেল্প কৰিছে, মোৰ বাবে মোক এইটো মানে বহুত ডাঙৰ হেল্প, কাৰণ বহুত দিনৰ এটা আশা পূৰা হ'ল। আৰু লগতে ভাল লাগিছে আৰু, বহুত ভাল লাগিছে, মানে এক্সাইটমেণ্টত মানে মই কি কথা, এক্সাইটমেণ্টত মানে মই কি বুলি ক'ম, মই ভাবিয়ে পোৱা নাই। কিন্তু আপোনালোক বহুত বেছি ধন্যবাদ যিসকলে মোক একদম জিৰ'ৰ পৰা এতিয়ালৈকে ছাপোৰ্ট কৰি আছে আৰু আগলৈকো তেনেকৈ ছাপোৰ্ট কৰিব। এয়াই বহুত হৈ যোৱা নাই আৰু বহুত কৰিবলৈ বাকী আছে, তো তাৰ বাবে আপোনালোকে সদায় ছাপোৰ্ট কৰি যাব আৰু ধন্যবাদ, বহুত বহুত ধন্যবাদ। হেই গাইজ, একদম আপোনালোক এতিয়া লগ পাইছোঁ আৰু এতিয়া চেলিব্ৰেশ্যন হ'বলৈ গৈ আছে, মানে 1K চেলিব্ৰেশ্যন হ'বলৈ গৈ আছে। মিষ্টাৰে হ'ল তাৰে চেলিব্ৰেশ্যন হবলৈ গৈ আছে, তো যাওঁ আপোনালোকক দেখাম, সকলোবোৰ চাই থাকিব। এয়া কি দেখাই আছো, হেপী বাৰ্থডে হয় দেই, 1K নহয়, 1K চেলিব্ৰেশ্যন নহয়, হেপী বাৰ্থডে হয়। আৰু এতিয়া যাওঁ, এইফালে আমাৰ ভিন্তি হয় এয়া, তাৰপিছত যাওঁ পটাপট কৰি আপোনালোকক দেখাম। চাব এতিয়া খুচি ঠিকানা নাই, মানে ইমান চেলিম উঠি দে মাইক, আমাৰ 1K ছাবস্ক্রাইবাৰ মিনি চেলিব্ৰেশ্যন দেই, সবে দোয়া কৰিব দেই, কংগ্ৰেচুলেশ্যন 1K ছাবস্ক্রাইবাৰ, 1K ছাবস্ক্রাইবাৰ। তাই বাৰ্থডেও হৈ গৈছে নি লগত আজি, এয়া মাত্ৰ সম্ভৱ হৈছে আপোনালোকৰ কাৰণে। আৰু আপোনালোকে সদায় এনেকৈ ছাপোৰ্ট কৰি যাব, লাহেকৈ হ'লেও আপোনালোকে মোৰ সপোনটো মানে পূৰ কৰিলে, তাৰ বাবে বহুত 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 বেছি ধন্যবাদ। আৰু লগতে এনেকৈ সদায় মৰম দি যাব, সদায় ছাপোৰ্ট কৰি যাব, কাৰণ আপোনালোকৰ ছাপোৰ্টৰ অবিহনে একোৱেই হ'ব নোৱাৰিম। আৰু আজি ফেমিলিৰ লগত এইকণ টাইম স্পেণ্ড কৰিব পাই বহুত বেছি নিজকে হেপ্পী লাগিছে, লাগিলে অকণমানকেই হওক, কিন্তু বহুত ভাল লাগিছে। আৰু মানে ঘৰৰ গোটেই সকলোৰে লগত, এইফালে মায়েও আহিলে, এইফালে আমাৰ ঘৰৰ মিষ্টাৰ ঘৰৰ চব আছে, ভাল লাগে ন, এনেকেই ভাল লাগে। ধৰক কিবা এটা চেলিব্ৰেট কৰি যেতিয়া ফেমিলি সদায় লগত থাকে, তাৰ মজাই বেলেগ। আৰু যেতিয়া ফেমিলি লগত থাকে তেতিয়া যেনেকুৱাই যি পৰিস্থিতি নহওক, একদম ধুনীয়াকৈ আগুৱাই যাব পাৰি, সেইবাবে সদায় ফেমিলিৰ লগত টাইম স্পেণ্ড কৰিব লাগে। আৰু যিয়ে নহওক লাগিলে, ফেমিলিৰ লগতে অকণমান সৰু সুৰাকৈ চেলিব্ৰেট কৰিব লাগে, আৰু তাকে আজি মই সেইটোৱে কৰিলোঁ। আৰু আপোনালোকে এনেকৈ দোৱা আশীৰ্বাদ কৰি যাব আৰু এনেকৈ ভাল ভাল ভিডিঅ' আৰু দিবলৈ চেষ্টা কৰিম, যিমান আপোনালোকে বিচাৰে সিমানখিনিলৈকে দিবলৈ চেষ্টা কৰিম, সদায় ভাল ভিডিঅ' দি যাবলৈ চেষ্টা কৰিম। তো মাত্ৰ আপোনালোকে ছাপোৰ্ট কৰি যাব আৰু মৰম দিব, সিমানেই। বহুত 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 ধন্যবাদ আপোনালোকলৈ, বহুত বেছি ভাল লাগিল এই দিনটোৰ কাৰণে। মই যে কিমান দিনৰ পৰা ৱেইট কৰি আছোঁ মই বুজাব নোৱাৰোঁ আপোনালোকক, আজি মই ইমানেই হেপ্পী, বহুত হেপ্পী মানে আজি মই,
একো মই বুজাব পৰা নাই মানে মাত্ৰ আপোনালোকক ধন্যবাদ সিমানেই আৰু আপোনালোকে এনেকে মৰম দি যাব হয় নাই ওৱান কে পা ওৱান মিলিয়ন হৈ যাওক হয় নাই তাৰে আশাৰে প্ৰথমে হৈ যাওক বহুত দিনীয়া পূৰণ হৈছে আজি সপোন ওৱান কে হৈছে সদায় কেতিয়া হব কেতিয়া হব কেতিয়া হব টেনচন কেতিয়া হব কেতিয়া হব টেনচন ওৱান কে হৈ গৈছে আজি ফুৰ্তি তাত ওলাই গৈছে পুৰা মোৰ দাদে বোলে ফুলিও আছে ন তথাপি মোৰ মানে সেই ফিলিংটো ইমান অহা নাই মানে কাৰণ মই অলপ মানে বেছি মানে ধৰক হেৰি হৈ আছো ন কি কয় এক্সাইটমেণ্ট হৈ আছো যে সেইটো কাৰণে একচুৱেলি অহা নাই চাগে আৰু তথাপিও আজি আজি ৱেলকামটো আমি লগতে যাম মই আজি ৱেলকামে জনোৱা নাছিলো কুম্ভকৰণ ঠিক আছে চাই থাকিম ব্লগটো দেই ভাল লাগিলে নাই হেই গাইজ গুড মৰ্ণিং কি কৰিছে আপোনালোকে মই এতিয়া শুই উঠা যি লেটেই বহুত হৈ গ'ল তাৰপৰা ৰাতি হোৱা দেৰি হ'ল আমাৰ মায়েও খাই বৈ কৈছেহে ৰাতি 11টা বজাত সেইবাবে তাৰপিছতে লগতে দাঁতৰ বিষটো আছে এতিয়া শুই উঠা অলপ দিন পাছত মানে বহুত বিষাইছে নামাজ চামাজ পঢ়ি পিনি মানে নামাজ পঢ়ি শুই থাকিলোঁ আৰু এতিয়া বাৰ যাম আজি বহুত কেইবাদিনৰ মূৰত মানে আজি যাম তিনিদিনমান যোৱাই নাছিলোঁ ন আজি যাম কিন্তু আজি মই দাঁতৰ এডোখৰ মানে ইমানেই বিষাইছে আলুটো দাঁত যে ওলাই যে এডোখৰ ইমানেই বিষাইছে নহয় মানে মই ৰাতিপুৱা মানে ব্ৰাছ কৰিব পৰা নাই এনেই অকণ মানে এনেই অকণমান জাষ্ট কৰিয়ে হৈ গৈছে আৰু কৰিব পৰা নাই কথা বেছি পাতিব পৰা নাই সেইবাবে ভিডিঅ' তেনেকৈ একো কৰা নাই কিন্তু কালি বহুত বেছি হেপ্পী হ'লোঁ ভাল লাগিলে কিন্তু আপোনালোকে আগলৈ এনেকৈ ছাপৰ্ট কৰিব আৰু সোনকালে টুকে কৰি দিওঁ কাৰণ এইটো বহুত নহয় আৰু ঢেৰ মানে বাকী আছে ন আৰু বহুত লাগে তো আৰু বহুত আগবাঢ়ি যাব লাগিব আপোনালোকে ছাপৰ্ট নকৰিলেতো যাব নোৱাৰিম ন আপোনালোকৰ ছাপৰ্টৰ অবিহনে একোৱে কৰিব নোৱাৰিম সেইবাবে আপোনালোকে ছাপৰ্ট কৰক লগতে ভিডিঅ'বোৰ ধুনীয়াকৈ চাব আৰু যিমান পাৰে সিমান শ্বেয়াৰ কৰিব আপোনালোকৰ ফেমিলি আৰু ফ্ৰেণ্ডছৰ মাজত তাৰপৰা শ্বেয়াৰ কৰিব আৰু লগতে আপোনালোকেও চাব আৰু যিসকলে নতুন চাইছে সেইসকলে ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব লগতে বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব তেতিয়া মোৰ আহিবলগীয়া সকলোবোৰ ভিডিঅ'ৰ ন'টিফিকেশ্যন পাই যাব আৰু এইফালে আমাৰ লাহতি দেখিছেনে এই আছক দেখিলে তো গাইজ ভাবিছোঁ ভিডিঅ'টো এইখিনিতে আজি এণ্ড কৰোঁ বুলি আপোনালোকে ভিডিঅ'টো শেষলৈকে চালে আৰু আকৌ এবাৰ আপোনালোক সকলোলৈকে বহুত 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 ধন্যবাদ প্লিজ এনেকৈ ছাপৰ্ট কৰি যাব লগতে আমাৰ এজনীয়ে দেখিছে নে কি কৰি আছে তাই ঠিকান নাই মানে তো গাইজ ভিডিঅ'বোৰ চাব আৰু যদি ভাল লাগিলে ভিডিঅ'টো তেনে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব লগতে লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ একেবাৰে নাপাব আৰু সোনকালে ছাবস্ক্ৰাইবটো কৰক আৰু লগতে সোনকালে ছাবস্ক্ৰাইব কৰক আৰু সোনকালে সোনকালে ছাবস্ক্ৰাইবাৰ বঢ়াই দিয়ক আপোনালোকৰ আপোনালোকে কৰিব লাগিব আপোনালোকৰ অবিহনেতো মই একো কৰিব নোৱাৰোঁ সেইবাবে সদায় ছাপৰ্ট কৰি যাব আৰু আজিলৈ আহিছোঁ অহাকালি লগ এটা নতুন ভিডিঅ' চাই দিব খাজিদাস ব্লগ আৰু চেষ্টা কৰিম ভিডিঅ'বোৰ ভাল ভাল বনাবৰ কাৰণে আপোনালোকক ভালকৈ এণ্টাৰটেইন কৰিবৰ কাৰণে চেষ্টা কৰিম তো চাই যাব ভিডিঅ'বোৰ আৰু আজিলৈ আহিছোঁ অহাকালি লগ এটা নতুন ভিডিঅ' চাই দিব খাজিদাস ব্লগ বাই বাই